নমস্কাৰ বন্ধুসকল, মই মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আহক, মই মেচিন মেড মিক্স পাটৰ দুযোৰমান কাপোৰ বনাইছিলোঁ, কাপোৰকেইযোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু কাপোৰযোৰ কেনে লাগিছে আপোনালোকে কমেণ্টত জনাব। মেখেলাখন হৈছে পিংক কালাৰ দেখিছে, আৰু চাদৰখন হৈছে ব্লু কালাৰ। এয়া চাদৰখনত এনেদৰে ফুল কৰা আছে আৰু ষ্টোন লগোৱা আছে। আৰু আন এখন চাদৰ হৈছে এইখন, দুটা কালাৰত আছে, ব্লু কালাৰ আৰু পিংক কালাৰ। এয়া ব্লাউজ পিচ মেখেলা এনেদৰে আছে। আপোনালোকৰ যদি ভাল লাগিছে তেনেহ'লে মোলৈ অৰ্ডাৰ কৰিব পাৰিব 6003160381 নম্বৰত। আপোনালোকে হোৱাটছআপ কৰি মোক কাপোৰকেইযোৰ অৰ্ডাৰ কৰিব পাৰিব, বা কাপোৰকেইযোৰ কেনে লাগিলে আপোনালোকে জনাব।